হেল্ল' এভৰিবা ৱেলকাম বেক টু আই চেনেল আৰু আজি এই ভিডিঅ'টো আগবঢ়ালোঁ আপোনালোকৰ কাৰোবাৰ কামত আহিব পাৰে বুলি কাৰণ আজি মই বনাবলৈ গৈ আছোঁ গৰু গাখীৰৰ পৰা ঘৰতেই পনীৰ আৰু এইফালে গৰম পানী ঢালি লৈছোঁ মাৰ্কিন কাপোৰ এখনত তেতিয়া তাত থকা বীজাণুবোৰ মৰিব আৰু পানীখিনি ঠাণ্ডা নোহোৱালৈকে তাতে থাকিব দিম কাপোৰখন এইখিনি ভালকৈ ডুব যাবলৈ দিছোঁ পানীখিনিত আৰু আনফালে কেটলিটোত এয়া মাৰ্কিন কাপোৰখন পানীখিনি ঠাণ্ডা হোৱাৰ পিছত ভালকৈ চেপি মেলি ল'লোঁ তাৰপিছত এনেকৈ পাতি লৈছোঁ আৰু এইফালে থালি এখনতে পানী দি থৈছোঁ চাই গ'লে ভিডিঅ'টো তেতিয়া গম পাই যাব প্ৰচেছখিনি মই দেখুৱাই যাম মইনো কেনেকৈ ঘৰতে সহজতে পনীৰ বনাওঁ কাৰণ কিনা পনীৰ সৰু ল'ৰা ছোৱালীক খোৱাবলৈ মই মোৰ মতে বৰ এটা স্বাস্থ্যসন্মত নহয় বুলি ভাবোঁ সেইকাৰণে ঘৰতে মই তৈয়াৰ কৰোঁ নিৰখ খোৱাবৰ কাৰণে আৰু এইফালে লৈছোঁ ভিনেগাৰ ভিনেগাৰ তিনি চামুচ প্ৰয়োজন হ'ব গাখীৰখিনি যিহেতু ফাটিব লাগিব পনীৰ বনাবৰ কাৰণে সেইফালে আধা লিটাৰ গৰু গাখীৰ লৈছোঁ আৰু সেইখিনি ভালকৈ উতল আহিবলৈ দিম এতিয়া একেবাৰে ল' ফ্লেমত মই এইখিনি গাখীৰ ভালকৈ উতলাই ল'লোঁ আৰু এতিয়া ইয়াত দিছোঁ তিনি চামুচ ভিনেগাৰ এয়া দুচামুচ দি লৈছোঁ প্ৰথমে আপোনালোকেও অলপ অলপ দি চাব গাখীৰটো কিমান ফাটিছে সেয়া চাই ল'ব তাৰপিছত প্ৰয়োজন অনুসৰি দি যাব বেছিকণ দিব নালাগে বাৰু তিনি চামুচেই মানে মেক্সিমাম আৰু তিনি চামুচ দিব লাগিব তাতকৈ বেছি নালাগে আধা লিটাৰ গাখীৰৰহে মই পৰিমাণটো কৈ আছোঁ দেই গাখীৰ বেছি হ'লে সেই অনুপাতে দিব আৰু চাই মেলি অকণমান অকণমান দি চাব আৰু এইখিনি মই অকণমান লৰাই দিছোঁ ভালকৈ অলপ অলপ ফাটিছে আৰু এতিয়া জুইটো অকণমান বঢ়াই পিনি মই এনেকৈ উতল আহিবলৈ দিলোঁ আকৌ এবাৰ তাৰপিছতে আৰু এচামুচ মই ইয়াতে ভিনেগাৰ ব্যৱহাৰ কৰিম এইফালে গাখীৰখিনি ধুনীয়াকৈ ফাটি আহিলে এতিয়া এইখিনি আৰু নমাই নিব পাৰি এনেকৈ কালাৰটো ধুনীয়াকৈ চেঞ্জ হৈ আহিলে গম পাই যাব যে আৰু এয়া নমাব পৰা হৈ গ'ল আৰু এইখিনি গৰমে গৰমেই নমাব লাগিব কাৰণ শ্বেপ ল'ব লাগিব ন পনীৰখিনি সেইকাৰণে গৰমে গৰমেই নমাব লাগিব এতিয়া এইখিনি আৰু নমাই দিম আৰু যে সেই কেটলিটো ৰেডি কৰি থৈছিলোঁ তালৈ লৈ যাম এতিয়া সেইখিনি যিকোনো পাত্ৰতে আপোনালোকে এনেকৈ বাকিব পাৰে মই কেটলিটোত লওঁ এইকাৰণেই কাৰণ এইখিনি বহুত গৰম হৈ থাকে আৰু হাতখন পুৰাৰ ভয়তে মই এনেকৈ কেটলিত দি লওঁ তেতিয়া ধৰিবলৈ সুবিধা হয় আৰু এতিয়া মানুহজনে সেইখিনি ভালকৈ চেপি দিব ইয়াত যিখিনি ৰৈ যোৱা পানী আছে সেইখিনি ওলাই যাবলৈ সাৱধানে কৰিব এইখিনি বহুত গৰম হৈ আছে যিহেতুকে হাতখন পুৰাৰ ভয় থাকে আৰু এতিয়া এইখিনি বহুত বেছি গৰম হৈ আছে সেইকাৰণে মই অকণমান ইয়াতে ঠাণ্ডা পানী দি দিম হাতখন পুৰিছে বোলে ভালকৈ চেপিব পৰা নাই আৰু এইখিনি আপোনালোকে মই ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে নেমু ব্যৱহাৰ কৰিব পাৰে কাজি নেমু আৰু এয়া হৈ গৈছে আৰু এই থালখনত যিহেতু পানী দি থৈছিলোঁ তাতে এনেকৈ অকণমান হেঁচা এটা দি এনেকৈ ৰাখি দিছোঁ তেতিয়া শ্বেপটো ধুনীয়া হ'ব আৰু ইয়াতে যিকোনো ওজন বস্তু এটা উঠাই দিব মই এনেকৈ কেটলিটোকে উঠাই দিলোঁ এয়া পাঁচ মিনিট বা দহ মিনিট এনেকৈ ৰাখি থ'ব ধুনীয়াকৈ হৈ যাব পনীৰ আৰু এয়া দহ মিনিটমান ৰখাৰ পিছত মানুহজনে আহি উঠাই দিলেহি আৰু এয়া চাওক ধুনীয়াকৈ পনীৰ হৈ গ'ল ৰেডি এনেকৈ ফ্ৰেছ পনীৰ খোৱাৰ মজায়েই বেলেগ নহয় জানো যিমানেই আপুনি দোকানৰ পৰা কিনি আনি খাওক ঘৰত বনোৱা কণৰ সমান হাইজিন হ'ব নোৱাৰে এইয়া আৰু এটা ৰাতি এনেকৈ ৰাখি থ'ব ফ্ৰিজত পানী দি তেতিয়া চাইজটো অকণমান ডাঙৰ হৈ আহিব আৰু এয়া ফাইনেলি ৰেডি হৈ গ'ল চাই কেনেকুৱা পালে জনাব ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব